शॉप करें अपने फेवरेट ब्यूटी प्रोडक्ट्स सिर्फ ₹99 में एट द पर्पल ब्यूटी कार्निवल सेल. डाउनलोड नाउ. डोमिनोज में है 25 प्लस चिकन पिज्जा एंड साइड्स. डोमिनोज से बेटर चॉइस कहाँ मिलेगी. हेलो एवरीवन, वेलकम बैक टू एग्जाम क्रेकर्स आसाम. सो आई होप मोर भॉइस तो सकलोए ভালকে শুনি আছে আৰু কমেন্ট সেকশনত আপোনালোকে কমেন্ট কৰিব পাৰে যদি কিবা দেখাত বা শুনাত আপোনালোকৰ প্ৰবলেম হৈছে স্ক্ৰিনটো. ওকে, সো মাই নেম ইজ দীপশিখা বুঢ়াগোহাঁই. আজি আমি ষ্টাৰ্ট কৰিম মক টেষ্ট নাম্বাৰ 5-4 আৱাৰ APSC প্ৰিলিমছ 2023 যোনটো হ'ব গৈ আছে. তাৰোপৰি দিছ কুৱেশ্যনছ আৰ অলছো হেল্পফুল ফৰ ইয়ৰ আপকামিং গভৰ্ণমেণ্ট এক্সামিনেশ্যনছ. অ'কে, APSC বুলিয়ে নহয়, APSC আণ্ডাৰ যিমানখিনি এক্সাম হয় লগতে বেলেগ ডিপাৰ্টমেণ্টেল এক্সামসমূহৰ কাৰণেও এই কুৱেশ্যনছখিনি ইম্পৰ্টেণ্ট হ'ব. আজি আমি ইউনিক কিছুমান স্পেচিফিক আছাম স্পেচিফিক MCQসমূহ ডিছকাছ কৰিম. আছামৰ লগত মেইনলি ৰিলেটেড হয় যিহেতু APSC যোনখন প্ৰিলিমছৰ পেপাৰ হয় সেই পেপাৰখনত 32-33% আপোনালোকৰ আছাম স্পেচিফিক কুৱেশ্যনছ আহিব. স্পেচিফিকেলি চিলেবাছত মেনশ্যন আছে যে 32-30% কুৱেশ্যন আপোনালোকৰ APSC প্ৰিলিমছত আছামৰ লগত ৰিলেটেড আহিব. চ' আছাম পাৰ্টটো বহুত এটা ইম্পৰ্টেণ্ট হয় ফৰ ইয়ৰ স্ক'ৰ. অ'কে, স্ক'ৰ বা কাট অফ ডিচাইড কৰিবৰ কাৰণে এই পৰ্চনটো বহুত ইম্পৰ্টেণ্ট হয়. অ'কে, চ' এইটো আমাৰ মক টেষ্ট নাম্বাৰ 5 হয় আৰু যিসকলে আগৰ ছেশ্যনসমূহ চোৱা নাছিলে আপোনালোকে সেইসমূহো চাই ল'ব. হেল্ল' এভৰিওৱান, হেল্ল' দীপাংকৰ, হাই. Okay, good evening. So let's start our first questions. Question number 1, statement to diya ase je find out the correct statement. Tolor kuntu statement correct hoy hetu khudise yate. Okay, so statement 1 to ami sao. Dr. Bhupen Hazarika born in 1926 in Khodia, Assam. নেক্সট ষ্টেটমেণ্টটো দিছে হি অ'ন দ্য নেশ্যনেল এৱাৰ্ড ফৰ বেষ্ট মিউজিক কম্পজিশ্যন ইন 1977 ফৰ চামেলি মেম চাহাব. নেক্সট কৈছে ষ্টেটমেণ্টটো ডক্টৰ হাজৰিকা কমপ্লিটেড হিজ PhD ইন মাছ কমিউনিকেশ্যন ফ্ৰম কলম্বিয়া ইউনিভাৰ্চিটি ইন নিউয়ৰ্ক. অ'কে, চ' এইকেইটাৰ ভিতৰত কোনটো ষ্টেটমেণ্ট আমাৰ শুদ্ধ হ'ব. চ' আমি ডক্টৰ ভূপেন হাজৰিকাৰ বিষয়ে পঢ়াটো ইম্পৰ্টেণ্ট হয়. চ' আগৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন এনালাইচিছ কৰি আমি গম পাইছোঁ যে ডক্টৰ ভূপেন হাজৰিকাৰ ওপৰত মেইন শ্ব'টো কুৱেশ্যনছ আহিছিলে আৰু ৰিচেণ্টলি হৈ যোৱা এক্সামসমূহতো কুৱেশ্যনছ আহিছিলে. চ' এইটো এটা ইম্পৰ্টেণ্ট টপিক হয়. অ'কে, চ' শুদ্ধ উত্তৰটো ইয়াতে কি হ'ব, অপশ্যন চি, ডেট ইজ 1, 2, 3, এই তিনিটাই অপশ্যন শুদ্ধ হ'ব. ডক্টৰ ভূপেন হাজৰিকা 1926 শদিয়াত জন্মগ্ৰহণ কৰিছিলে. চামেলি মেম চাবৰ কাৰণে তেখেতে 1977 নেশ্যনেল এৱাৰ্ড পাইছিলে ফৰ বেষ্ট মিউজিক কম্পজিশ্যন আৰু PhD মাছ কমিউনিকেশ্যনত কৰিছিলে ফ্ৰম কলম্বিয়া ইউনিভাৰ্চিটি নিউয়ৰ্ক. অ'কে, চ' ভূপেন হাজৰিকাৰ বিষয়ে অকণমান ডিটেইলছকৈ আপোনালোকে চাই ল'ব যে মাছ কমিউনিকেশ্যনত PhD কৰিছিলে কলম্বিয়া ইউনিভাৰ্চিটি নিউয়ৰ্কৰ পৰা. তাৰপাছত MA তেওঁ তাৰ আগত MA কৰিছিলে পলিটিকেল ছায়েন্স বনাৰস হিন্দু ইউনিভাৰ্চিটিৰ পৰা. অ'কে, আৰু তেওঁ কেইখনমান ফিল্ম আছে যোনকেইখন ফিল্মে নেশ্যনেল এৱাৰ্ড পাইছিলে, যেনেকে শকুন্তলা, প্ৰতিধ্বনি, লতি ঘটি. অ'কে, আৰু নেশ্যনেল এৱাৰ্ড পাইছিলে তেওঁ বেষ্ট মিউজিক কম্পজিশ্যনৰ কাৰণে চামেলি মেম চাহাব. অ'কে, চ' তাৰোপৰি তেখেতে পদ্মভূষণ সংগীত নাটক একাডেমী এণ্ড দাদা চাহেব ফাল্কে এৱাৰ্ড তেখেতে পাইছিলে. অ'কে, নেক্সট কুৱেশ্যনত যাওঁ. কুৱেশ্যন নাম্বাৰ 2, ষ্টেটমেণ্টটো দিয়া আছে যে ফাইণ্ড আউট দ্য কাৰেক্ট ষ্টেটমেণ্ট. তলৰ কোনটো ষ্টেটমেণ্ট শুদ্ধ হয় সুধিছে এগেইন. চ' ষ্টেটমেণ্ট নাম্বাৰ 1, 17 January ইজ অবজাৰ্ভ এজ এ শিল্পী দিৱস থ্ৰু আউট দ্য ষ্টেট অফ আছাম অন হিজ বাৰ্থ এনিভাৰ্চেৰী. নেক্সট কৈছে জ্যোতিপ্ৰসাদ আগৰৱালাৰ ফাৰ্ষ্ট চিনেমা জয়মতী ৱাজ ৰিলিজ ইন March 10, 1935. চ' এই গোটেইকেইটা ষ্টেটমেণ্ট জ্যোতিপ্ৰসাদ আগৰৱালাৰ লগত ৰিলেটেড হয়. চ' কৈছে যে জ্যোতিপ্ৰসাদ আগৰৱালাৰ যোনটো বাৰ্থ এনিভাৰ্চেৰী হয় সেইটো শিল্পী দিৱস হিচাপে উদযাপন কৰে বুলি কৈছে 17 January প্ৰথম ষ্টেটমেণ্টটো. তাৰপাছতে সুধি কৈছে যে প্ৰথমখন চিনেমা জয়মতী জ্যোতিপ্ৰসাদ আগৰৱালাই ৰিলিজ কৰিছিলে 10 March 1935 আৰু ছেকেণ্ডখন ফিল্ম হৈছে 1939 ইন্দ্ৰমালতী. চ' ইয়াৰ ভিতৰত কোনকেইটা ষ্টেটমেণ্ট আমাৰ কাৰেক্ট ষ্টেটমেণ্ট হয়. অ'কে, সকলোৱে পাৰ্টিচিপেট কৰিব বুলি আশা কৰিলোঁ. ইম্পৰ্টেণ্ট কুৱেশ্যনছ হয়
আৰু আপোনালোকৰ কুৱেশ্যনসমূহ আপোনালোকে কমেণ্ট ছেকশ্যনত মেনশ্যন কৰি যাব। চ' ইয়াত অপশ্যন ডিটো শুদ্ধ হ'ব, ওৱান ষ্টেটমেণ্ট ইজ নট কাৰেক্ট বিকজ 17 জানুৱাৰী আমি শিল্পী দিৱস হিচাপে উদযাপন কৰোঁ অসমত, কিন্তু তেওঁৰ বাৰ্থ এনিভাৰ্চাৰীত নহয়, তেখেতৰ ডেথ এনিভাৰ্চাৰীত, জ্যোতিপ্ৰসাদ আগৰৱালাৰ ডেথ এনিভাৰ্চাৰী 17 জানুৱাৰী শিল্পী দিৱস হিচাপে উদযাপন কৰোঁ। চ' অপশ্যন ডিটো আমাৰ 2 এণ্ড 3 আৰ দ্য কাৰেক্ট ষ্টেটমেণ্ট হ'ব। ইয়েছ, অপশ্যন চি ইজ দ্য ৰাইট অপশ্যন, ভাস্কৰ জ্যোতি আনচাৰ কাৰেক্ট। নেক্সট কুৱেশ্যন নাম্বাৰ 3, শিল্পী এৱাৰ্ড ফৰ 2022 উইল বি জইণ্টলি বিষ্টৌড আপন দ্য টু আৰ্টিষ্ট নেমলি। শিল্পী এৱাৰ্ড 2022 তলৰ কোনকেইজন আৰ্টিষ্টক দিছে? অ'কে, অপশ্যন এত আছে ডক্টৰ অপৰ্ণা বুজৰবৰুৱা আৰু পুলক বেনাৰ্জী, আৰু অপশ্যন টুত দিছে পুলক বেনাৰ্জী আৰু দীপালী বৰঠাকুৰ। নেক্সট অপশ্যন চি ডক্টৰ অপৰ্ণা বুজৰবৰুৱা আৰু নীলমণি ফুকন, এণ্ড অপশ্যন ডি নান অফ দিছ। চ' শুদ্ধ উত্তৰটো ইয়াৰ কোনটো হ'ব? অ'কে, লুকিং ফৰ দ্য ফাৰ্ষ্ট কাৰেক্ট আনচাৰ, দ্য ৰাইট অপশ্যন ইজ অপশ্যন এ, ডেট ইজ ডক্টৰ অপৰ্ণা বুজৰবৰুৱা আৰু পুলক বেনাৰ্জীক জইণ্টলি শিল্পী এৱাৰ্ড 2022 চনৰ কাৰণে প্ৰদান কৰিছে। অ'কে, অপশ্যন এ আমাৰ শুদ্ধ উত্তৰ হ'ব। অ'কে, নেক্সট কুৱেশ্যন নাম্বাৰ 4, মেটচ দ্য ফলোয়িং, তলৰ দুটা পাৰ্ট দিয়া আছে, এটা অথৰৰ নাম দিয়া আছে আৰু এটা আনটা ছাইডে বুকছৰ লিষ্টসমূহ দিয়া আছে। অথৰৰ লগত বুকখিনি আপোনালোকে মেটচ কৰিব লাগে, মিলাব লাগে, ঠিক আছে? চ' আপোনালোকে চাব পাৰে মামণি ৰস্যম গোস্বামী, অনুৰাধা শৰ্মা পূজাৰী, জ্যোতিপ্ৰসাদ আগৰৱালা, মনোজ কুমাৰ গোস্বামী, আৰু এইফালে বুকসমূহৰ নাম দিছে লুইতৰ পাৱাৰৰ অগ্নিসুৰ, এন আনফিনিচ অট'বায়'গ্ৰাফি, আধা লিখা দস্তাবেজ, ইয়াত এখন অৰণ্য আছিল, আৰু ভুল সত্য। গোটেইকেইখনে বহুত ইম্পৰ্টেণ্ট কিতাপ হয়, মই সেইকাৰণে ইয়াতে মেনশ্যন কৰিছোঁ পৰীক্ষাত যিহেতু বুকসমূহৰ নাম আপোনালোকৰ আহে। অ'কে, চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব চাওঁ। মামণি ৰস্যম গোস্বামীৰ এখন বিখ্যাত কিতাপ হৈছে এন আনফিনিচ অট'বায়'গ্ৰাফি, আধা লিখা দস্তাবেজ বুলি যাক কয়। আৰু অনুৰাধা শৰ্মা পূজাৰী, তেখেতৰ হৈছে ইয়াত এখন অৰণ্য আছিল, মানে ওৱানৰ বি আৰু টুৰ চি হ'ব, ওৱানৰ বি আৰু টুৰ চি হ'ব। আৰু জ্যোতিপ্ৰসাদ আগৰৱালাৰ লুইতৰ পাৰৰ অগ্নিসুৰ আৰু মনোজ কুমাৰ গোস্বামী ভুল সত্য, বহুত ইম্পৰ্টেণ্ট ভাল এখন কিতাপ হয়, সাহিত্য একাডেমী এৱাৰ্ড পাইছে। চ' অপশ্যন ডিটো আমাৰ ইয়াতে শুদ্ধ উত্তৰ হ'ব। অ'কে, ইয়েছ, কুলদীপ ৰেগুলাৰ নিউজ চেনেল ভাস্কৰ জ্যোতি ইজ ৰাইট। নেক্সট কুৱেশ্যন, কুৱেশ্যন নাম্বাৰ 5, হাউ মেনি ষ্টেটুটৰী অট'নমাছ কাউঞ্চিল ইজ ইন আছাম। অসমত কেইটা অট'নমাছ কাউঞ্চিল আছে সুধিছে, ষ্টেটুটৰী অট'নমাছ কাউঞ্চিল কেইটা আছে? 3টা, 4টা, 5টা, 6টা, কোনটো উত্তৰ শুদ্ধ হ'ব? ইয়েছ, দ্য ৰাইট অপশ্যন ইজ অপশ্যন ডি, ডেট ইজ 6টা আমাৰ ষ্টেটুটৰী অট'নমাছ কাউঞ্চিল আছে আমাৰ অসমত, ঠিক আছে? আৰু সেইকেইটা কি হয়, ৰাভা হাছং অট'নমাছ কাউঞ্চিল এণ্ড মিচিং অট'নমাছ কাউঞ্চিল, লগতে তিৱা অট'নমাছ কাউঞ্চিল, দেউৰী অট'নমাছ কাউঞ্চিল, ঠেঙাল কছাৰী আৰু সোণোৱাল কছাৰী অট'নমাছ কাউঞ্চিল। অ'কে, নেক্সট কুৱেশ্যন নাম্বাৰ 6, হুইচ অফ দ্য ফলোয়িং পাৰ্চনেলিটি ইজ নোন এজ কলাগুৰু। অ'কে, চ' ইয়াতে কৈছে কলাগুৰু বুলি তলৰ কোনজন ব্যক্তিক জনা যায়, জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ ৰাভা, ৰঘুনাথ চৌধুৰী এণ্ড ভূপেন হাজৰিকা। চ' দ্য ৰাইট অপশ্যন ইজ অপশ্যন বি, ডেট ইজ বিষ্ণুপ্ৰসাদ ৰাভা কলাগুৰু হিচাপে জনা যায়, টিচাৰ্ছ অফ আৰ্টিষ্ট। অ'কে, চ' বিষ্ণুপ্ৰসাদ ৰাভা, তেখেতে ডান্স কৰিছিলে, নাটক লিখিছিলে, অ'কে, আৰু গান লিখিছিলে, চ' বিভিন্ন এক্টৰো আছিলে। চ' তেওঁক কি বুলি কোৱা হয়, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা বুলি কোৱা হয়। আৰু জ্যোতিপ্ৰসাদ আগৰৱালাক কি বুলি কোৱা হয়, ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। আৰু আপোনালোকে কমেণ্ট ছেকশ্যনত দিব ৰঘুনাথ চৌধুৰীক কি বুলি কোৱা যায়, ঠিক আছে? কমেণ্ট ছেকশ্যনত সকলোৱে উত্তৰটো দিব। ইয়েছ, অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন, বিষ্ণুপ্ৰসাদ ৰাভাক কলাগুৰু হিচাপে জনা যায়। নেক্সট, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যনছ হয়, কুৱেশ্যন নাম্বাৰ 7, হি ছেইড আই এম ফাইটিং ফৰ এ ৰিভলিউশ্যন ফ্ৰম দ্য ৰিয়েলিম অফ নেচেচিটি টু দ্য ৰিয়েলিম অফ দ্য ফ্ৰীডম। হি ৱাজ ইনফ্লুৱেঞ্চ বাই মহাত্মা গান্ধী,
टू हिम फ्रीडम नेवर मीन्ट लिबार्टी मियरलि फ्रम ब्रिटिश रूल बट इट मीन बीइंग फ्री फ्रम कैपिटलिज्म वेस्ट सेलारी एंड पवर्टी एंड अल सोशल इविल्स। सो एज मानु তেখেতে কি কৈছিলে যে তেখেতে এই চেণ্টেন্সখিনি কৈছিলে যোনখিনি মই ওপৰত মেনশ্যন কৰিছোঁ, ঠিক আছে। আৰু তেওঁ মহাত্মা গান্ধীৰ পৰা বহুত ইনস্পায়াৰ হৈছিলে, বাট মহাত্মা গান্ধীৰ পৰা ইনস্পায়াৰ হ'লেও তেখেতে INC জইন কৰা নাছিলে, ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ জইন কৰা নাছিলে। তেওঁৰ মতে ফ্ৰীডম মানে কেৱল ব্ৰিটিছসকলৰ পৰা উদ্ধাৰে নহয়, ফ্ৰীডম মানে হৈছে কেপিটেলিজিম পুঁজিবাদীৰ পৰা, পভাৰ্টিৰ পৰা, সকলোবিলাক মানে সামাজিক সমস্যাৰ পৰা পৰিত্ৰাণ পোৱাহে মানে বিশেষকৈ ফ্ৰীডম বুলি কোৱা হয়। চ' এই বাক্যশাৰী কোনে কৈছিলে প্ৰশ্নটো সেইটো, হুইচ অফ দ্য ফলোয়িং পাৰ্চনেলিটি ইজ ৰিলেটেড টু দ্য এবভ ফেজেছ। চ' ওপৰৰ বাক্যশাৰী কোনে কৈছিলে, জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ ৰাভা, ৰঘুনাথ চৌধুৰী, ভূপেন হাজৰিকা। য়েছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 7B, ৰাইট, বিক্ৰমজ্যোতি দিব্য আৰু ভাস্কৰ জ্যোতি শুদ্ধ উত্তৰ, ইট ইজ অপশ্যন বি, বিষ্ণুপ্ৰসাদ ৰাভাই কৈছিলে। অ'কে, আৰু ৰঘুনাথ চৌধুৰীক বিহগী কবি বুলি জনা যায়। য়েছ, আপোনালোকৰ উত্তৰবিলাক শুদ্ধ হৈছে। নেক্সট কুৱেশ্যনত চাওঁ, কুৱেশ্যন নাম্বাৰ 8। চ' ষ্টেটমেণ্ট দিয়া আছে আৰু ইয়াতে ইনকাৰেক্ট ষ্টেটমেণ্টটো সুধিছে, আৰু ষ্টেটমেণ্টখিনি APSCৰ লগত ৰিলেটেড হয়, আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ লগত ৰিলেটেড হয়, ঠিক আছে। ষ্টেটমেণ্ট 1-2 চাওঁ। দ্য আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যন কেম ইন টু এক্সিষ্টেঞ্চ অন 1 April 1937 ইন একৰ্ডেঞ্চ উইথ দ্য প্ৰভিজন অফ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935। অ'কে, তাৰপাছত কৈছে ষ্টেটমেণ্ট নম্বৰ 2, দ্য প্ৰভিজনছ ৰিলেটেড টু পাব্লিক ছাৰ্ভিচ কমিশ্যন হেভ বিন লেড ডাউন ইন চেপ্টাৰ 2 অফ পাৰ্ট 14 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। চ' আমাৰ পাব্লিক ছাৰ্ভিচ কমিশ্যন কোনটো ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ চেপ্টাৰ 2 পাৰ্ট 14 আছে বুলি কৈছে। নেক্সট নাম্বাৰ 3 কৈছে, দ্য চেয়াৰমেন এণ্ড দ্য মেম্বাৰ্ছ অফ দ্য কমিশ্যনছ আৰ এপইণ্টেড বাই দ্য গভৰ্ণৰ অফ ইণ্ডিয়া। অ'কে, চেয়াৰমেন আৰু মেম্বাৰ্ছ অফ দ্য কমিশ্যনছ মানে APSCৰ যোনখিনি যোনজন চেয়াৰমেন হয় আৰু যোনজন যোনখিনি মেম্বাৰ হয়, সেই মেম্বাৰসকলক গভৰ্ণৰ অফ ইণ্ডিয়া এপইণ্ট কৰে বুলি কৈছে। অ'কে, চ' কোটছসমূহ দিয়া আছে, শুদ্ধ উত্তৰটো বাচিব লাগে। ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব কমেণ্ট ছেকশ্যনত আপোনালোকে ক'ব। ইয়াৰ আনচাৰটো হ'ব অপশ্যন C, ডেট ইজ 1 and 2 অনলি, 1 and 2। আমাৰ 3 ষ্টেটমেণ্ট কাৰেক্ট নহয়। কিয় কাৰেক্ট নহয়? বিকজ চেয়াৰমেন এণ্ড মেম্বাৰ্ছ অফ দ্য কমিশ্যন আৰ এপইণ্টেড বাই দ্য গভৰ্ণৰ অফ ইণ্ডিয়া নহয়, গভৰ্ণৰ অফ কি হ'ব লাগিছিলে, এইটো ষ্টেট হ'ব লাগিছিলে, যোনখন ষ্টেটৰ গভৰ্ণৰ মেম্বাৰ সেইখন ষ্টেটৰ গভৰ্ণৰ। অ'কে, চ' চেয়াৰমেন এণ্ড দ্য মেম্বাৰ্ছ অফ দ্য কমিশ্যন আৰ এপইণ্টেড বাই দ্য গভৰ্ণৰ অফ দ্য ষ্টেট, আৰু আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যন 1937 এষ্টাব্লিছ হৈছিলে ইন একৰ্ডেঞ্চ উইথ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935। অ'কে, চ' 8 or C আমাৰ শুদ্ধ উত্তৰ হয়। নেক্সট কুৱেশ্যনত যাওঁ, কুৱেশ্যন নম্বৰ 9, দ্য চেয়াৰমেন অফ এনি আদাৰ মেম্বাৰ অফ দ্য কমিশ্যন কেন হোল্ড দ্য অফিচ ফৰ এ পেৰিয়ড অফ ডেছ ইয়েৰ অৰ টিল হি অৰ চি এটেইন দ্য এজ অফ ডেছ ইয়েৰ হুইচ এভাৰ ইজ আৰ্লিয়াৰ, ফিল ইন দ্য ব্লেংকছ। চ' ইয়াতে কৈছে যে চেয়াৰমেন এণ্ড দ্য মেম্বাৰ অফ দ্য কমিশ্যন, কমিশ্যন মানে দ্য পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ কথা কৈছে APSC। চ' দ্য পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ যোনজন চেয়াৰমেন আৰু মেম্বাৰ হয়, কিমান বছৰৰ কাৰণে এপইণ্ট কৰা হয় আৰু কিমানটো এজলৈকে এপইণ্ট কৰা হয়। চ' শুদ্ধ উত্তৰটো কি হ'ব, 5 years 65 age এণ্ড 6 years 62 age হ'ব এইটো। অ'কে, এণ্ড 4 years 63 age এণ্ড 6 years 65 age। অ'কে, চ' শুদ্ধ উত্তৰটো হ'ব কি, অপশ্যন, ইট ইজ অপশ্যন B। অ'কে, যোনজন চেয়াৰমেন আৰু মেম্বাৰ্ছ অফ দ্য কমিশ্যন তেওঁলোকক 6 বছৰৰ কাৰণে এপইণ্ট কৰা হয় আৰু তেওঁলোকৰ বয়স 62লৈকেহে এপইণ্ট কৰা হয়, ঠিক আছে, 6 years আৰু 62 years এপইণ্ট কৰা হয়। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 10, হু ৱাজ দ্য ফাৰ্ষ্ট চেয়াৰমেন অফ আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যন, পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ প্ৰথমগৰাকী চেয়াৰমেন কোন হয়, শ্ৰী কামেশ্বৰ দাস, মিষ্টাৰ জেমছ হেজেলেট, শ্ৰী JP চলিহা এণ্ড HC ভূঞা, কোনটো শুদ্ধ উত্তৰ হ'ব।
Yes, it is option B. That is Kalyan Vikram Sinha is right. James Hazlett, tekhar hoise pratham goraki chairman of APSC. Right. Next question at jao APSC pratham jan chairman Mr. James Hazlett. Okay, first chairman hoy tekhet. Next question at jao question number 11. Which article of Indian Constitution provided for establishment of Public Service Commission for Union and Public Service Commission for each state? Jehetu ami APSC kotha pati asu, so Public Service Commissioner logot talar kuntu article related hoy boli koise. Okay, amar Union Territory, Union aru Public Service State bilakot Public Service Commission eta je thakibo lage. কোনটো আর্টিকুলত মেনশন আছে ইন্ডিয়ান কনস্টিটিউশনৰ কোনটো আর্টিকুলত মেনশন আছে সো কোয়েশ্চন নাম্বাৰ 11 দা রাইট অপশন ইয়েস কুলদীপ রাইট কুলদীপৰ অপশনটো আনসার শুদ্ধ হৈছে অপশন এ দ্যাট ইজ আর্টিকল 315 মেনশন আছে যে ইন্ডিয়ান কনস্টিটিউশনৰ যে পাবলিক সার্ভিস কমিশন ইউনিয়ন আৰু ষ্টেটত থাকিব লাগিব ওকে আৰু বাকী গিতা যোনখিনি আৰ্টিকল হয় এই গিতাও আমি পাবলিক সার্ভিস কমিশনৰ লগতে ৰিলেটেড হয় এবাৰ আমি চাই লৈছো সাক আৰ্টিকল 315 ইট ইজ ৰিলেটেড টু পাবলিক সার্ভিস কমিশন ফৰ ইউনিয়ন এণ্ড ফৰ ষ্টেটস নেক্সট কৈছে আৰ্টিকল 316 এপইণ্টমেণ্ট এণ্ড টার্ম অফ দ্য অফিচ অফ দ্য মেম্বাৰ্ছ মেম্বাৰ্ছসকলৰ টার্ম কিমান হ'ব সেইটো ডিসাইড কৰে আৰু এপইণ্টমেণ্ট আৰু আৰ্টিকল 317 ৰিমুভেল এণ্ড সাসপেনশন অফ দ্য মেম্বাৰ্ছ অফ দ্য পাবলিক সার্ভিস কমিশন ওকে সো একৰ্ডিংলি আপোনালোকে বাকীখিনি আৰ্টিকল চেক কৰি ল'ব পাৰে সো অল দিছ আৰ্টিকলছ আৰ ৰিলেটেড টু পাব্লিক সার্ভিস কমিশন নেক্সট কুৱেশ্চন চাওঁ কুৱেশ্চন নাম্বাৰ 12 ফাৰ্ষ্ট আসামিজ টু ৰিচিভ অৰ্জুন এৱাৰ্ড অৰ্জুন বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া কোন ভোগেশ্বৰ বৰুৱা খৰ্গেশ্বৰ বৰুৱা গোপীনাথ বৰদলৈ কোনটো শুদ্ধ উত্তৰ হ'ব ओके सो द राइट ऑप्शन इज क्वेश्चन नंबर 12 और शुद्ध उत्तर तो हबो ऑप्शन ए भुगेश्वर बरुआ अर्जुन बटा लाभ करा प्रथम गोराकी अहोमिया यस नेक्स्ट क्वेश्चन नंबर 13 हु इज नोन एज लायन मैन ऑफ असम काक अहोमर सिंह पुरुष बुली जाना जाय भुगेश्वर बरुआ खगेश्वर बरुआ राधा गोविंद बरुआ आरो गोपीनाथ बडले क्वेश्चन नंबर 13 लायन मैन ऑफ असम बुली काक जाना जाय द राइट ऑप्शन इज ऑप्शन सी दैट इज राधा गोविंद बरुआ ओके आर जि बरुआ राधा गोविंद बरुआक जना जाए लायन मैन अहोमर सिंह पुरुष बुली ओके नेक्स्ट क्वेश्चन आ जाऊं नंबर 14 पुआमक्का वाज बिल्ट बाय रा होइसिल ए सूफी सेंट जनर नाम की आजान फकीर घियासुद्दीन औलिया आरो खाजुराहो सो शुद्ध उत्तर तो की हबो ওকে আই হোপ এতিয়া কানেকশ্যনটো ঠিকে আছে ওকে সো প্ৰশ্নটো হয় আমি কুৱেশ্যন নম্বৰ 16 ডিছকাছ কৰি আছিলোঁ যে ৰুদ্ৰসেন টেম্পল ৱাজ ফাইন এক্সাম্পল অফ আহোম এণ্ড মোগল সো এইটো কোনে বনাইছিলে ৰুদ্ৰসেন টেম্পলটো ওকে এইটো বনাইছিলে কি কোনে প্ৰমত্ত সিংহই বনাইছিলে ওকে সৰি অকণমান নেটৱৰ্কৰ ডিষ্টাৰ্ব হ'ল এনেই সাধাৰণতে নহয় আজি কিয় হৈছে নাজানো অ'কে নেক্সট কুৱেশ্যন নম্বৰ 17 হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ লিটাৰেট ৰিচিভ
জ্ঞানপীঠ এৱাৰ্ড, জ্ঞানপীঠ এবঁটা লাভ কৰা প্ৰথম গৰাকী অসমীয়া কোন হয়? বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, চৈয়দ আব্দুল মালিক আৰু মামণি ৰয়ছম গোস্বামী। চ' শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য হৈছে প্ৰথমজন অসমীয়া যোনে জ্ঞানপীঠ এৱাৰ্ড লাভ কৰিছিলে। অ'কে, অপশ্যন এ ইজ দ্য ৰাইট অপশ্যন। কুৱেশ্যন নম্বৰ 18, হুইচ অফ দ্য ফলোয়িং নভেল ৱাজ বেছড অন দ্য ষ্টৰি অফ টাংখুল নাগা ট্ৰাইবছ ৰিচাইডিং ইন মণিপুৰ এণ্ড দেয়াৰ চাফাৰিংছ ডিউৰিং ছেপাৰেটিষ্ট মুভমেণ্ট অফ ফিজু। চ' ইয়াতে কেইখনমান নভেলৰ নাম দিয়া আছে, অ'কে, আৰু সেই নভেলখনৰ কথা সুধিছে যে এই নভেলখনৰ যোনটো ষ্টৰি হয় সেই ষ্টৰিটো টাংখুল নাগা ট্ৰাইব মণিপুৰৰ, অ'কে, তেওঁলোকৰ কাহিনী ইয়াতে আছে আৰু ছেপাৰেটিষ্ট মুভমেণ্ট অফ ফিজু তাৰ লগত ৰিলেটেড হয় এই নভেলখনৰ কাহিনীটো, অ'কে। চ' কোনখন হ'ব নভেলখনৰ নাম? য়াৰুইংগম, মৃত্যুঞ্জয় জংগম, নান অফ দিছ। চ' শুদ্ধ উত্তৰটো কি হ'ব? ইট ইজ এ, ডেট ইজ য়াৰুইংগম। য়াৰুইংগমৰ যোনটো কাহিনী, ডেট ৱাজ ৰিলেটেড টু টাংখুল নাগা টাইপছ অফ মণিপুৰ এণ্ড চাফাৰিং ডিউৰিং ছেপাৰেটিষ্ট মুভমেণ্ট অফ ফিজু, অ'কে। চ' এইখন লিখিছিলে কোনে? ডেট ইজ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, এণ্ড হি ৱাজ দ্য ফাৰ্ষ্ট এভাৰ আছামী ৰিচিপিয়েণ্ট অফ জ্ঞানপীঠ এৱাৰ্ড, অ'কে, 1979 দিছিলে ফাৰ্ষ্ট। তেখেতৰ নভেল হৈছে ৰাজপথে ৰিঙিয়াই, আৰু মৃত্যুঞ্জয় তেওঁৰ এখন কিতাপ হয়। হি ৱাজ দ্য ফাৰ্ষ্ট এভাৰ ৰিচিপিয়েণ্ট অফ জ্ঞানপীঠ এৱাৰ্ড, আৰু তেওঁক এই মৃত্যুঞ্জয়খনৰ কাৰণে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যক দিছিলে জ্ঞানপীঠ এৱাৰ্ড। আৰু 1961 তেওঁ সাহিত্য একাডেমি এৱাৰ্ড পাইছিলে ফৰ য়াৰুইংগমখনৰ কাৰণে, অ'কে। চ' এইখিনি মনত ৰাখিব। নেক্সট নেক্সট কুৱেশ্যন নম্বৰ 19, হুইচ অফ দ্য ফলোয়িং পাৰ্চন ইজ নোন এজ ভাঙনি কোঁৱৰ, ভাঙনি কোঁৱৰ বুলি কাক জনা যায়? লক্ষ্মীনাথ বেজবৰুৱা, চন্দ্ৰকুমাৰ আগৰৱালা আৰু আনন্দ চন্দ্ৰ আগৰৱালা। কুৱেশ্যন নম্বৰ 19, ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? যে ভাঙনি কোঁৱৰ বুলি কাক জনা যায়? ইট ইজ অপশ্যন চি, য়েছ, আনন্দ চন্দ্ৰ আগৰৱালাক জনা যায়। দ্য আনচাৰ বড়ো ইজ ৰাইট। নেক্সট কুৱেশ্যন নাম্বাৰ, অ'কে, চ' আনন্দ চন্দ্ৰ আগৰৱালাৰ প্ৰথমখন কবিতা সংকলন কালেকশ্যন অফ পইমছ হৈছে জিলিকনি, অ'কে, আৰু তেওঁ এই জিলিকনিত কেইবাটাও কবিতা, ইংলিছৰ কবিতা ইংৰাজীৰ পৰা অসমীয়ালৈ বহুত ধুনীয়াকৈ অনুবাদ কৰিছিলে, কাৰণে তেওঁক ভাঙনি কোঁৱৰ বুলি জনা যায়, অ'কে। নেক্সট কুৱেশ্যন নম্বৰ 20, ষ্টেটমেণ্ট দি আছে ফাইণ্ড দ্য ইনকাৰেক্ট ওৱান, তলৰ কোনটো ষ্টেটমেণ্ট ভুল হয় সুধিছে, ঠিক আছে। চ' দ্য ব্ৰহ্মপুত্ৰ ট্ৰেভাৰ্চেছ এ ট'টেল ডিষ্টেঞ্চ অফ 2880 কিলোমিটাৰ, হুইচ কম্প্ৰাইজড অফ ইষ্টাৰ্লি কোৰ্চ অফ 1625 ইন টিবেট, দেন চাউদাৰ্লি ৱেষ্টাৰ্লি কোৰ্চ 918 কিলোমিটাৰ ইন ইণ্ডিয়া আৰু 337 কিলোমিটাৰ ইন বাংলাদেশ। ব্ৰহ্মপুত্ৰখন তিনিখন দেশৰ মাজেদি যায়, ইণ্ডিয়া, তিব্বেট আৰু বাংলাদেশ। চ' ইয়াৰ ডিষ্টেঞ্চখিনি দিছে ইয়াতে প্ৰথমটো ষ্টেটমেণ্টত। নেক্সট কৈছে যে দ্য বৰাক চাব ডিভিজন ড্ৰেইনছ এৰিয়া ইন ইণ্ডিয়া, বাংলাদেশ এণ্ড বাৰ্মা, আৰু বৰাক চাব বেচিন, বৰাক ৰিভাৰৰ চাব বেচিনছটো হৈছে ইণ্ডিয়া, বাংলাদেশ আৰু বাৰ্মা। দেন নেক্সট ষ্টেটমেণ্টটো কৈছে দ্য ড্ৰেইনেজ এৰিয়া অফ বৰাক ৰিভাৰ ইজ হায়েষ্ট ইন মেঘালয়া। চ' শুদ্ধ উত্তৰটো কি হ'ব ইয়াতে? য়েছ, কুৱেশ্যন নম্বৰ 20 আনচাৰটো হ'ব কি? ডেট ইজ অপশ্যন ডি। ইয়াৰ সকলোখিনি উত্তৰ শুদ্ধ হয়, ইয়াতে কোনো ধৰণৰ ইনকাৰেক্ট ষ্টেটমেণ্ট ইয়াতে নাই, অ'কে। ব্ৰহ্মপুত্ৰৰ যোনখিনি ডিষ্টেঞ্চ দি আছে অল ডিষ্টেঞ্চেছ আৰ কাৰেক্ট, আৰু বৰাকৰ চাব ডিভিজন ইণ্ডিয়া, বাংলাদেশ আৰু বৰ্মা, আৰু বৰাকৰ হায়েষ্ট ড্ৰেইনেজ এৰিয়া মেঘালয়ত আছে, ঠিক আছে। নেক্সট কুৱেশ্যন নম্বৰ 21, দ্য নেম অফ দ্য জাপি, জাপি দেট ৱাজ ইউজ বাই ফাৰ্মাৰ্ছ এণ্ড ৱৰ্কাৰ্ছ এজ এ প্ৰটেক্টিভ হেড গিয়েৰ এগেইনষ্ট ছান এণ্ড ৰেইন ইজ,
ইয়াতে সুধিছে এটা স্পেচিয়েল জাপি। জাপি মানে আপোনালোকে হয়তো সকলোৱে জানে জাপি কেনেকুৱা হয়। ছ' যিটো জাপি কৈছে ফাৰ্মাৰ্ছ আৰু ৱৰ্কাৰ্ছসকলে ব্যৱহাৰ কৰে এজ এ প্ৰটেক্টিভ হেড গিয়েৰ, যোনে সূৰ্যৰ ৰশ্মিৰ পৰা মানে গৰমৰ পৰা আৰু বৰষুণৰ পৰা ৰক্ষা পেলায় সেই জাপিটোৱে। সেই জাপিটোৰ নাম কি সুধিছে। অ'কে, অপশ্যন এ দিছে সৰুদয়া জাপি, অপশ্যন বি উকা জাপি, অপশ্যন চি বৰদয়া জাপি, অপশ্যন ডি কেন জাপি। ছ' শুদ্ধ উত্তৰটো কি হ'ব, কুৱেশ্যন নম্বৰ 21। Yes, it is option B, that is ukajapi. Ukajapi is the right option. Ukajapi বুলি কোৱা হয় যোনটো ফাৰ্মাৰ্ছ আৰু ৱৰ্কাৰসকলে গৰম আৰু বৰষুণৰ পৰা প্ৰটেক্ট কৰিবৰ কাৰণে লয়। অ'কে, আৰু জাপি আমি সকলোৱে জানো হেডগিয়াৰ হয় এটা। উকা জাপি আমাৰ ফাৰ্মাৰ্ছ আৰু ৱৰ্কাৰ্ছসকলে ইউজ কৰে, আৰু এই উকা জাপিটোক হালোৱা জাপি বা গৰখীয়া জাপিও বুলি কিছুমান জেগাত কোৱা হয়। হালোৱা বা গৰখীয়া জাপি বুলিও কোৱা হয়। তাৰো ভিতৰত জাপি, ফুলাম জাপি, সৰুদয়া জাপি, এইখিনি মেইনলি পপুলাৰ হয়। বিকজ এইবিলাক আমি কাৰোবাক সন্মান জনাবলৈ দিওঁ, ৰাইট। নেক্সট কুৱেশ্যন চাওঁ, কুৱেশ্যন নম্বৰ 22। এ স্পেচিয়েল গাৰ্মেণ্ট মিবু গালুক ইজ ৱৰ্ণ বাই অল মেল ফক অন স্পেচিয়েল অকেজন অৰ ফেষ্টিভেল এণ্ড ছ'চিঅ' কালচাৰেল ফাংচন ইজ ৰিলেটেড টু হুইচ ট্ৰাইব অফ আছাম। এটা স্পেচিয়েল গাৰ্মেণ্ট হয় যাৰ নামটো হৈছে মিবু গালুক। মিবু গালুক তলৰ কোনটো অসমৰ ট্ৰাইবে ব্যৱহাৰ কৰে বুলি সুধিছে নিজৰ ফেষ্টিভেলসমূহত। অপশ্যন এ বড়ো ট্ৰাইব, অপশ্যন বি মিচিং, ৰাভা আৰু কাৰ্বি ট্ৰাইব। সম্প্ৰদায়ৰ মানুহে প্ৰেক্টিছ কৰে। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, ডেট ইজ হাজং ট্ৰাইব। অ'কে, হাজং ট্ৰাইবৰ মানুহখিনিয়ে প্ৰেক্টিছ কৰে। কুৱেশ্যন নম্বৰ 25। ৰংখেল ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই, ৰংখেল ফেষ্টিভেল কোনে চেলিব্ৰেট কৰে। ৰংখেল ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই কাৰ্বি ট্ৰাইব। অ'কে, নেক্সট কুৱেশ্যন চাওঁ, কুৱেশ্যন নম্বৰ 26। এট হুইচ অফ দ্য ফলোয়িং প্লেচেছ ৱাজ ইণ্ডিয়াজ ফাৰ্ষ্ট পিয়'ৰ গ্ৰীণ হাইড্ৰ'জেন পাইলট প্লেন কমিশ্যন ৰিচেণ্টলি। ইয়াতে কৈছে কোনটো জেগাত, কোনটো প্লেচত ইণ্ডিয়াৰ প্ৰথমটো পিয়'ৰ গ্ৰীণ হাইড্ৰ'জেন পাইলট প্লেণ্ট, অ'কে, পিয়'ৰ গ্ৰীণ হাইড্ৰ'জেন পাইলট প্লেন কমিশ্যন ৰিচেণ্টলি। গুৱাহাটী, তেজপুৰ, শ্বিলং এণ্ড যোৰহাট। ছ' শুদ্ধ উত্তৰটো কি হ'ব, কুৱেশ্যন নম্বৰ 26, ইট ইজ অপশ্যন ডি, ইট ইজ যোৰহাট। যোৰহাট ট্ৰেভেল ফুড এণ্ড নেচাৰ, য়েছ, দিব্য কল্যাণ, জানচুৰ ব্ৰ, কুলদীপ, উত্তৰ শুদ্ধ হৈছে। কুৱেশ্যন নম্বৰ 27। আসাম গভৰ্ণমেণ্ট হেড ডিচাইডেড টু কনফাৰ লিটাৰেৰী পেঞ্চন ইন দ্য নেম অফ হুইচ অফ দ্য ফলোয়িং লিটাৰেচাৰ। ছ' ইয়াতে কৈছে তলৰ কোনগৰাকী ব্যক্তি সাহিত্যিকৰ নামত আমাৰ কি কৈছে লিটাৰেৰী পেঞ্চন দিয়াৰ ব্যৱস্থা কৰিছে। অ'কে, বাণীকান্ত কাকতি, বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য, লক্ষ্মীনাথ বেজবৰুৱা, হোমেন বৰগোহাঁই। য়েছ, ইট ইজ অপশ্যন ডি, ডেট ইজ হোমেন বৰগোহাঁই নামৰ লিটাৰেৰী পেঞ্চন ঘোষণা কৰিছে। কুৱেশ্যন নম্বৰ 28। হু এমং দ্য ফলোয়িং ইজ এৱাৰ্ডেড এজ এ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা এবাৰ 2021। ছ' কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা 2021 চনত কাক দিয়া হৈছিলে। পূৰ্ণিমা দেৱী বৰ্মন, ৰীমা দাস, সোণাৰাম নাথ আৰু জিতেন হাজৰিকা। কুৱেশ্যন নম্বৰ 28, ইয়ে চি ইজ দ্য ৰাইট অপশ্যন, ডেট ইজ সোণাৰাম নাথ। অ'কে, সোণাৰাম নাথক 2021 চনত বিষ্ণু কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা এবাৰ দিছিলে। নেক্সট কুৱেশ্যন, হু হেজ বিকাম দ্য ফাৰ্ষ্ট আছামিজ উইমেন টু এছিয়'ৰ ইণ্ডিয়ান এণ্ড ইন অলিম্পিক মেডেল। ছ' প্ৰথমগৰাকী অসমীয়া যোনে ইণ্ডিয়া কাৰণে অলিম্পিক মেডেল লাভ কৰিছে। ছ' তেখেত কোন হয় সুধিছে, মীৰাবাই চানু, মেৰি কম, লাভলীনা বৰগোহাঁই আৰু হিমা দাস। কুৱেশ্যন নম্বৰ 29, শুদ্ধ উত্তৰটো ইয়াতে কি হ'ব, লুকিং ফৰ দ্য ফাৰ্ষ্ট কাৰেক্ট আনচাৰ। য়েছ, ইট ইজ অপশ্যন 3, ট্ৰেভেল ফুড এণ্ড নেচাৰ ইজ ৰাইট, লাভলীনা বৰগোহাঁই।
সো লাভলীনা বৰগোহাঁই জন্ম হৈছে 1997 ছেকেণ্ড অক্টোবৰত তেখেতৰ জন্ম হৈছিলে। অ'কে, তেওঁ ইণ্ডিয়ান বক্সাৰ হয় যোনে ব্ৰঞ্জ মেডেল 2020 ছামাৰ অলিম্পিকত পাইছে, ঠিক আছে। আৰু তাৰোপৰি তেওঁ লাভ কৰিছে অৰ্জুন এৱাৰ্ড আৰু ফাৰ্ষ্ট ফিমেল এথলেট হয় এণ্ড ছেকেণ্ড বক্সাৰ ফ্ৰম আছাম টু ৰিপ্ৰেজেণ্ট দ্য ষ্টেট ইন দ্য অলিম্পিক, ৰাইট। নেক্সট কুৱেশ্যনটো চাওঁ, এইটো আমাৰ লাষ্ট কুৱেশ্যন হ'ব আজিৰ ছিৰিজটোত। হু হেজ বিন এপইণ্টেড এজ এ চেয়াৰমেন অফ এ পি এছ চি, তলৰ কোনজনক এ পি এছ চিৰ চেয়াৰমেন হিচাপে এপইণ্ট কৰা হৈছে, এইটো কুৱেশ্যন আপোনালোকৰ কাৰণে হয়। শ্ৰী সকলোৱে কমেণ্ট ছেকশ্যনত ইয়াক দিব, যিহেতু সকলোৱে এ পি এছ চিৰ আণ্ডাৰৰ বেলেগ বেলেগ এক্সামসমূহ দিবৰ কাৰণে আপোনালোকে গৈ আছে। শ্ৰী কমেশ্বৰ দাস, শ্ৰী ৰাকেশ পল, ভাৰত ভূষণ দেৱচৌধুৰী, দীপক কুমাৰ শৰ্মা। চ' শুদ্ধ উত্তৰটো ইয়াতে কি হ'ব, কুৱেশ্যন নাম্বাৰ 30। য়েছ, সকলোৱে পাৰিছে। কল্যাণ, জানচোৰ, দিব্য, অসীম, জি কে ট্ৰেভেল, কুলদীপ, চ' ভাৰত ভূষণ দেৱ চৌধুৰী, কুৱেশ্যন নাম্বাৰ 30। অ'কে, চ' আজিৰ ছিৰিজটো আমি 30টা কুৱেশ্যন ডিছকাছ কৰিলোঁ, আছাম স্পেচিফিক মানে আছামৰ লগত ৰিলেটেড কিছুমান এম চি কিউ ডিছকাছ কৰিলোঁ। আই হোপ আপোনালোকে এই কুৱেশ্যনছখিনি ভাল পালে আৰু কিবা বেনিফিট হ'ল বুলি মই ভাবিলোঁ। যোনখিনি ডিছকাছ কৰিছোঁ সেইখিনি অতিকৈ ইম্পৰ্টেণ্ট কুৱেশ্যনছ, মই নিজে ছিলেক্টিভ কুৱেশ্যনসমূহে আপোনালোকৰ কাৰণে আনিছোঁ। আৰু লগতে এইটো কৈ থওঁ যে যোনখিনি আজি ডিছকাছ কৰিলোঁ সেই টপিকবিলাক, যেনেকৈ আমি ডিছকাছ কি কৰিছিলোঁ, ভূপেন হাজৰিকা, জ্যোতিপ্ৰসাদ আগৰৱালাৰ বিষয়ে ডিছকাছ কৰিলোঁ, জ্ঞানপীঠ এৱাৰ্ডৰ বিষয়ে ডিছকাছ কৰিলোঁ, ৰাইট, সাহিত্য একাডেমি এৱাৰ্ড, হোমেন বৰগোহাঁইৰ বিষয়ে আৰু ডিফাৰেণ্ট ট্ৰাইবৰ বিষয়েও ডিছকাছ কৰিলোঁ। চ' এই গোটেইবিলাক একদম আমাৰ ইম্পৰ্টেণ্ট আৰু হট টপিক হয় এ পি এছ চি যিকোনো এক্সামৰ কাৰণে। অ'কে, এই টপিকবিলাক আপোনালোকে আৰু অলপ ডিটেইলছকৈ পঢ়িব, আপোনালোকে আৰু অলপ ডিটেইলছকৈ পঢ়ি পেলাই সেইখিনি আপোনালোকে কভাৰ কৰি যাব পৰীক্ষা দিয়াৰ আগতে। অ'কে, চ' থেংক ইউ এভৰি ওৱান। আৰু আপোনালোকে আমাৰ এক্সাম ট্ৰেকাৰ এপটো ডাউনলোড কৰি ল'ব, তাতে আমাৰ 5000 এম চি কিউ কোৰ্চটো চলি আছে, তাতো আপোনালোকে এনৰোল হৈ ল'ব পাৰে। অ'কে, ডেছক্ৰিপশ্যন বক্সটো চেক কৰিব আৰু যদি কিবা কাৰোবাৰ সুধিব লগা আছে সুধিব পাৰে এতিয়া। মেম প্লিজ, কুলদীপে দিছে প্ৰভাইড ডেইলি মুক্স, অ'কে আই উইল ট্ৰাই মাই বেষ্ট, মই ডেইলি মক টেষ্ট অকল দিবৰ কাৰণে চেষ্টা কৰিম। অ'কে, চ' চেষ্টা কৰিম আপোনালোকৰ পৰীক্ষালৈকে যাতে মই ডেইলি মক টেষ্টসমূহ দিব পাৰোঁ, লেট চি। অ'কে, মানে মোক প্লিজ ব্ৰিং আছাম ইকনমি কুৱেশ্যনছ, অ'কে, অসমৰ ইকনমি কুৱেশ্যনছখিনি ডিছকাছ কৰিব লাগিব। ইকনমি এটা স্পেচিফিক ছিৰিজ লৈ আহিম য'ত আপোনালোকে ইকনমিৰ আছাম স্পেচিফিক ইকনমি লগতে ইণ্ডিয়ান স্পেচিফিক এই গোটেইখিনি আপোনালোকে চাব পাৰিব। অ'কে, চ' ইমানখিনি থাকিল, থেংক ইউ ফৰ ৱাটচিং। যিসকলে আজিৰ ভিডিঅ'টো চালে, দিব্য, কল্যাণ, জি কে, জ্যোৎস্না, কুলদীপ, জানচাৰ ব্ৰ, জি কে ট্ৰেভেল, ফুড এণ্ড নেচাৰ, আৰু কোনে কোনে চাইছে, মানস, অ'কে, বিক্ৰমজিত, এই সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা থাকিলে। চাই থাকিব এক্সাম ট্ৰেকাৰ আছাম আৰু টেলিগ্ৰাম চেনেলটো জইন হৈ ল'ব, তাতে মই ইম্পৰ্টেণ্ট আপডেটসমূহ প্ৰভাইড কৰোঁ আৰু আমাৰ এক্সাম ট্ৰেকাৰ এপটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। থেংক ইউ এভৰি ওৱান এণ্ড গড ব্লেছ ইউ এণ্ড বেষ্ট উইচেছ ফৰ ইয়'ৰ এক্সামিনেশ্যন, থেংক ইউ। ছায়েন্স এণ্ড টেকন'লজিৰ ওপৰত ক্লাছ হ'ব, ল'ব, অঁ ল'ব, ছায়েন্স এণ্ড টেকন'লজি, অ'কে, দেন আছাম।